নমস্কাৰ সকলোকে, স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজি মই উপস্থিত আছোঁ লখিমপুৰৰ পদুমণি আইথানত, আৰু আজি আপোনালোকক থানখন দেখুৱাম। এখন এখন মহিমামণ্ডিত থান। সকলো এয়া থানত প্ৰৱেশ কৰাৰ আগতে এগছি বন্তি লৈ লৈছোঁ। আৰু এই থানখন স্থাপন হৈছিল 1951 চনত, আৰু এই থানখন দৰ্শন কৰিবলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহে, আৰু তেওঁলোকৰ যি আশা, সেই আশাসমূহ পূৰণৰ হেতুকে ইয়াত এগছি বন্তি আৰু শৰাই আগবঢ়ায়। আৰু আজি আপোনালোকে চাই থাকক ভিডিঅ'টো। পুৰণা থানখন, আৰু এই থানখন প্ৰথমে স্থাপন কৰা হৈছিল, তাৰ পৰৱৰ্তী সময়তে মই যিখন দেখালোঁ সেইখন স্থাপন কৰা হৈছিল। এয়া চাওক, মই পুৰণা থানখন আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। যিখিনি কামনা বাসনা এইখিনিক লৈ ইয়াত কথা ঘৰৰ পদুমণি থানৰ কাষতে পদুমণি পাৰ্ক আছে, আৰু ভাবিলোঁ থানখন চোৱাৰ পিছতে পাৰ্কখন চাই যাম এবাৰ আৰু আপোনালোককো দেখুৱাম বুলি ভাবিছোঁ। বলক তেন্তে পাৰ্কৰ ভিতৰলৈ সোমাই যাওঁ।